আজি মই চিম্পল জিকাৰ তৰকাৰী বনাম বুলি ভাবিছোঁ আৰু সেইকাৰণে ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। ইয়াত মই দুটা জিকা কাটি লৈছোঁ এইধৰণে দীঘলকৈ আৰু তিনিটা আলু দীঘলকৈ কাটি লৈছোঁ আৰু মছলাৰ বাবে লৈছোঁ দুটা মিডিয়াম চাইজৰ পিঁয়াজ, তিনিটা কেঁচা জলকীয়া, অলপ সৰু আদা টুকুৰা আৰু 8-10 ফুটামান নহৰু। এইখিনি আপোনালোকে সোৱাদ অনুসৰি বা জোখমতে লৈ ল'ব পাৰে। আৰু ইয়াত মই এটা বিলাহী লৈছোঁ, বিলাহীটো সৰুকৈ কাটি ল'ম। এতিয়া কেৰাহীটো গৰম হৈ গৈছে, গতিকে কেৰাহীত মই দিম এতিয়া মিঠাতেল অলপ। তেলৰ পৰিমাণটো জোখমতে দিব পাৰে। তেলখিনি গৰম হৈ গৈছে গতিকে ইয়াত মই অলপমান হালধি গুড়ি দি দিম যাতে তেলখিনি নুফুটে। আৰু আলুখিনি ইয়াত মই আগতে ভাজি ল'ম, আলুখিনি অলপ ভাজি ল'লে ভাল হয় আৰু সিজাই ল'লে বেছি ভাল হয়, কিন্তু আজি মই সিজাই নল'লোঁ। পাৰিলে আপোনালোকে আলুখিনি সিজাই ল'ব। এতিয়া আলুখিনি অলপ ভাজি ল'ম, অলপ ৰঙচুৱা পৰালৈকে। ইয়াত দিছোঁ এচামুচ নিমখ, এইখিনি এতিয়া অলপ ঢাকি দিম। আলুখিনি প্ৰায়ে ভজা হৈ গৈছে, গতিকে এইখিনি এতিয়া মই নমাই ল'ম। জিকাৰ তৰকাৰী বনাবলৈ একেবাৰে সহজ হয় আৰু বহু বেছি ইনগ্ৰিডিয়েণ্টছো নালাগে। যিসকলে নতুনকৈ ৰান্ধিব শিকিছে নশিকাৰুসকলৰ সুবিধা হ'ব বুলি আশা কৰিছোঁ। এতিয়া তেলখিনি যিহেতু গৰম হৈয়ে আছে ইয়াত মই অলপ পাঁচফোৰণ দি দিম, অলপ ফুৰণ দিলে ভাল হয়। আৰু শুকান জলকীয়া এটা দি দিলোঁ, আপুনি বিচাৰিলে তেজপাত এখিলা দিব পাৰে কিন্তু আজি মই তেজপাত দিয়া নাই। এইখিনি অলপ ভাজি ল'লোঁ। তাৰপিছত ইয়াত মই পিঁয়াজ দুটা মিহিকৈ কাটি লৈছোঁ এইধৰণে আৰু আদা আৰু নহৰুখিনি থেতেলি লৈছোঁ, লগতে জলকীয়া কেইটাও টুকুৰাকৈ কাটি লৈছোঁ। আজি মই মছলা পেষ্ট বনাই লোৱা নাই, এইখিনি এতিয়া দি দিম কেৰাহীত, অলপ ভাজি ল'ম। জিকা তৰকাৰীত মছলা পেষ্ট নবনালেও হৈ যায়, আদা নহৰুখিনি পাৰিলে থেতেলি ল'ব আৰু কেতিয়াবা মই আদা নহৰুখিনি গোটা কৰিও দি দিওঁ, তেনেকৈও দিব পাৰি। এইখিনি এতিয়া অলপ ভাজি ল'ম। পিঁয়াজ আদা নহৰু জলকীয়া এইখিনি অলপ ভজা হৈ গ'ল, জুইটো কমাই ৰাখিব নহ'লে কেৰাহীৰ তলত লাগি যাব পাৰে আৰু পটককৈ পুৰি যাব। ইয়াত এতিয়া মই বিলাহীটোও দি দিম, বিলাহীটো এইধৰণে কাটি লৈছোঁ। এতিয়া মই সামান্য নিমখ দি দিছোঁ, তেতিয়া বিলাহীখিনি সোনকালে সিজি যাব আৰু অলপ সময় ঢাকি দিম। এইখিনি ভজা হৈ গ'ল, আপুনি অকল মন কৰিব যাতে কেৰাহীৰ তলত লাগি নধৰে আৰু পৰি নাযায়। ইয়াত এতিয়া মই অলপ গুড়ি মছলা দি দিম, প্ৰথমে অলপ ধনিয়া গুড়ি দিছোঁ, তাৰপিছত অলপ জিৰা গুড়ি দি দিছোঁ আৰু সামান্য ৰঙা জলকীয়া গুড়ি দিছোঁ, বাছ হৈ গ'ল। আৰু দিম অলপমান হালধি গুড়ি, ভালকৈ এইখিনি ভাজি ল'ম অলপ মছলাখিনি। মছলাখিনি বাৰু আপুনি পচন্দমতে দিব পাৰে, যোনে যেনেকৈ ভাল পায় বা যিমানখিনি পৰিমাণ বনাব সেই হিচাপত দি দিব। এইখিনি হৈ গ'ল, ইয়াত এতিয়া মই জিকাখিনি দি দিম, কাটি থৈ দিয়া জিকা পানীত তিয়াই থৈ দিছোঁ। এতিয়া এইখিনি ভালকৈ এটা লৰাই দিম, জিকাৰ লগত মছলাখিনি যাতে ভালকৈ মিহলি হৈ যায় সেইকাৰণে এবাৰ লৰাই দিছোঁ আৰু অলপ সময় ভাজি ল'ম। ইয়াত মই অলপ নিমখ দিম, আগতে এচামুচ নিমখ দিছিলোঁ আলুখিনি ভাজোঁতে, এতিয়া আৰু এচামুচ দি দিছোঁ, টোটেল 2 চামুচ নিমখ দিলোঁ। এইখিনি এতিয়া আকৌ এবাৰ ঢাকি দিছোঁ, মাজে মাজে লৰাই থাকিব, জিকাৰ পৰা অলপ পানী ওলাব আৰু জুইটো এতিয়া মিডিয়ামত দি দিছোঁ, তেতিয়া সোনকালে ভজা হ'ব। জিকাখিনি প্ৰায়ে ভজা হৈছে, বঢ়িয়াকৈ এইখিনি সিজিছে আৰু মছলাৰ সৈতে মিহলি হৈ গৈছে। ইয়াত এতিয়া মই ভাজি থৈ দিয়া আলুখিনিও দি দিম, জুইটো এতিয়া ল' মিডিয়ামত ৰাখিব, ল' মিডিয়ামত ৰাখি ভাজিব অলপ। জিকা আলু গোটেইখিনি সিজি গৈছে আৰু জিকাৰ তৰকাৰী যদি আপুনি নিৰামিষ বনাব বিচাৰে পিঁয়াজ নহৰু নিদিয়াকৈও বনাব পাৰে, এইধৰণে অকল অলপ আদা দি দিব। এতিয়া ইয়াত পানী দিবলৈ সময় হৈছে, অলপ পানী দি দিম, আন্দাজ মতে পানীৰ পৰিমাণটো দি দিব আৰু যিমানখিনি জোল ৰাখিব বিচাৰে সেই হিচাপত দি দিব। মই অলপ আন্দাজ মতেই দি দিলোঁ। এইখিনি এতিয়া হাই ফ্লেমত ৰাখি ঢাকনিৰে ঢাকি দিলোঁ আৰু উতল অহালৈকে হ'বলৈ দিম। হাই ফ্লেমত দিলে সোনকালে উতল আহিব আৰু যদি মাছ থাকে তেতিয়াহ'লে এই তৰকাৰীখনত আপোনালোকে মাছ দিব পাৰে,
ভজা মাছ দি দিব পাৰে আৰু যদি কণী থাকে কণীও দিব পাৰে। বিভিন্ন ধৰণে আমি জিকাৰ তৰকাৰী বনাব পাৰোঁ, কিন্তু আজি মই একেবাৰে চিম্পলকৈ বনাইছোঁ, আজি দিনৰ সাজৰ বাবে বনাইছোঁ, সেইকাৰণে ৰেচিপিটো আপোনালোকলৈ আগবঢ়ালোঁ। আজি মাছ বা কণী একো নিদিওঁ, কেতিয়াবা এই ধৰণে মাছ মাংস কণী নাথাকিলেও আমি চিম্পল তৰকাৰী ৰান্ধি খাব পাৰোঁ। এনেকৈ খায়ো বহুত ভাল লাগে, বহুত টেষ্টি হয়। এয়া আমাৰ টেষ্টি টেষ্টি তৰকাৰী ৰেডি হৈ গৈছে। 10 মিনিটমান সময় উতলাই লৈছোঁ, ধুনীয়াকৈ উতল আহি গৈছে, আলুখিনিও সিজিছে। গতিকে আমাৰ এতিয়া টেষ্টি জিকাৰ তৰকাৰী নমাবলৈ ৰেডি হৈ গ'ল। আপোনালোকে নিশ্চয় বেকগ্ৰাউণ্ডত ছাউণ্ড পাইছে বৰষুণৰ, তথাপিতো ভিডিঅ'টো মই যিহেতু ৰেকৰ্ড কৰি আছোঁ একেবাৰে শেষ কৰি লওঁ। তৰকাৰীখনো হৈ গ'ল আৰু শেষত ইয়াত মই 2টা কেঁচা জলকীয়া দি দিলোঁ। কেঁচা জলকীয়াৰ ধুনীয়া গোন্ধটো আহিব, এতিয়া খাই বহুত ভাল লাগে। এতিয়া মই গেছৰ জুইটো অফ কৰি দিলোঁ আৰু এইখিনি অলপ সময় এনেকৈ ঢাকি থৈ দিম। তাৰপিছত পৰিৱেশন কৰিবলৈ আমাৰ টেষ্টি জিকাৰ তৰকাৰী ৰেডি হৈ যাব। গৰম গৰম ভাতৰ লগত বা ৰুটিৰ লগত এই ধৰণে জিকাৰ তৰকাৰী বনাই খাব পাৰে। আপোনালোকে এই ধৰণে খাই চাব আৰু কেনেকুৱা পাৰে মোক জনাব।